প্রতিটো কাহিনীয়ে কিবা এটা কৈ যায়। আহকচোন চাওঁ আজিৰ কাহিনীনো কি কয়। আজিৰ কাহিনী হৈছে মূৰ্খ কোন। আজিৰ পৰা বহু দিনৰ আগৰ কথা। এবাৰ এজন বাটৰুৱাই এখন হাবিৰ মাজেৰে গৈ থাকোঁতে এঠাইতে এটা বৰ অদ্ভুত দৃশ্য দেখিলে। বাটৰুৱাজনে দেখিলে যে হাবিৰ মাজৰে এজোপা গছতে পৰি এজনী চৰাইয়ে সোণৰ মল ত্যাগ কৰিছে। বাটৰুৱাজনে এই দৃশ্যটো দেখি বৰ আচৰিত খালে। বাটৰুৱাজনৰ মনত প্ৰশ্ন যে এয়া সত্যনে। কিন্তু সত্য তাৰ চকুৰ আগতেই আছিল। হাবিখনত দেখা এই আচৰিত দৃশ্যটো দেখি বাটৰুৱাজনে সেই ঠাইৰ পৰা খৰধৰকৈ গৈ ওচৰৰে গাঁওখনৰ গাঁওবাসীৰ আগত সকলো কথা বিৱৰি ক'ব ধৰিলে। বুজিছে গাঁওবাসী, মই আজি এটা বৰ অদ্ভুত দৃশ্য দেখিলোঁ। হাবিৰ মাজেৰে মই আহি থাকোঁতে হাবিৰ মাজৰে এজোপা বৰ গছতে বহি এজনী চৰায়ে সোণৰ মল ত্যাগ কৰিছে। বৰ অদ্ভুত দৃশ্য, বৰ অদ্ভুত দৃশ্য দেখিলোঁ মই। বাটৰুৱাজনৰ এই অদ্ভুত কথাবোৰ শুনি সকলো গাঁওবাসীয়ে বৰ আচৰিত খালে। আৰু সেই গাঁওবাসীৰ মাজতে মোহন নামেৰে এজন মানুহ আছিল। মোহনে বাটৰুৱাজনৰ এই সকলো কথা শুনি মোহনৰ মনত লোভ জন্মিব ধৰিলে। মোহনে বাটৰুৱাজনৰ মুখৰ পৰা সেই বিচিত্ৰ চৰাইজনীৰ কথা শুনি ঘৰলৈ আহি মুঠতে এটাই কথা ভাবিছে, যিকোনো উপায়েৰে হ'লেও সেই সোণৰ মল ত্যাগ কৰা বিচিত্ৰ চৰাইজনীক ধৰিব লাগিব বুলি। আৰু মোহনে পিছদিনাখন ৰাতিপুৱাই বাটৰুৱাজনে কোৱা কথাষাৰ সঁচা নে মিছা তাকে প্ৰমাণ কৰিবলৈ বুলি হাবিৰ মাজৰ সেই বৰগছজোপা তল পালেগৈ। মোহনে হাবিৰ মাজৰ বৰগছজোপা তল পাই দেখিলে যে বাটৰুৱাজনে কোৱা কথা সকলো সঁচা। সঁচাকৈয়ে এজনী চৰায়ে সোণৰ মল ত্যাগ কৰিছে। তেতিয়া মোহনে খৰধৰকৈ ঘৰলৈ আহি চৰাইজনী ধৰিবলৈ বুলি এখন জাল লৈ গ'ল। মোহনে চৰাইজনী ধৰিবলৈ বৰ বেছি সময়ো নালাগিল। আৰু তলতে পৰি থকা সোণৰ মলবোৰ বস্তাতে ভৰাই মোহনে বৰ আনন্দেৰে ঘৰলৈ বুলি ঘূৰি আহিল। মোহনে চৰাইজনী ধৰি আনি থাকোঁতে মনতে এটা কথাতেই অতি আনন্দ পালে যে আজিৰে পৰা তাৰ ঘৰতেই সোণৰ উৎপাদন হ'ব আৰু লগতে সি বৰ ধনী হৈ পৰিম বুলি। মোহনৰ ভবাৰ মতেই কাম। অতি কম দিনৰ ভিতৰতে মোহনৰ ঘৰত বহুতো সোণ গোট খালে আৰু সেই সোণবোৰ দেখি মোহনৰ এদিন বৰ ভয় লাগিব ধৰিলে। ইমানবোৰ ধন সোণ মোহনৰ ওচৰত আছে বুলি কেনেবাকৈ ৰজাই গম পায় তেনেহ'লে ধনৰ লগতে মোহনৰ প্ৰাণৰ সংকট হ'ব পাৰে বুলি ভাবি সোণৰ মল ত্যাগ কৰা সেই বিচিত্ৰ চৰাইজনীক মোহনে মহাৰাজক উপহাৰত দিয়াৰ কথা সিদ্ধান্ত কৰিলে। কাৰণ এতিয়ালৈকে মোহনৰ ওচৰত বহুতো ধন গোট খালে, আৰুনো ধন মোহনে কৰিব কি। এনেবোৰ কাৰণতে মোহনে সেই বিচিত্ৰ সোণৰ মল ত্যাগ কৰা চৰাইজনীক মহাৰাজক দিবলৈ বুলি ৰাওনা হ'ল। মোহনে মহাৰাজৰ ওচৰলৈ গৈ সেই বিচিত্ৰ চৰাইজনী মহাৰাজলৈ আগবঢ়াই ক'বলৈ ধৰিলে, হে মহাৰাজ, এই দুখীয়াৰ সেৱা গ্ৰহণ কৰিব আৰু মই আপোনালৈ বুলি এজনী চৰাই উপহাৰত আনিছোঁ। কি, তোৰ লাজ লগা নাই? এজনী সাধাৰণ চৰাই উপহাৰ দিবলৈ আনিছ? আৰু তই নাজান নেকি যে ৰজাঘৰৰ মানুহে ধন সোণৰহে মাত্ৰ উপহাৰ লয় বুলি? নহয় নহয় মহাৰাজ, এয়া কোনো সাধাৰণ উপহাৰ নহয়, বৰঞ্চ ই এক সোণৰ খনি মহাৰাজ। কি কি, এইবোৰ কি আবুল তাবুল বকিছো? তই পাগল হোৱা নাইতো? এজনী দেখিবলৈ কুৎসিত সাধাৰণ চৰাই সোণ হয়? নহয় নহয় মহাৰাজ, আপুনি এই চৰাইজনীৰ সৌন্দৰ্যলৈ নাযাব। প্ৰকৃততে এই চৰাইজনীয়ে সোণৰ মল ত্যাগ কৰে মহাৰাজ। এয়া তই কি ক'ব বিচাৰিছ? এয়া জানো সম্ভৱ হ'ব পাৰে? অঁ মহাৰাজ, এয়া চিৰ সত্য। আপুনি এতিয়াই নিজ চকুৰে চাব পাৰে, ই এতিয়াই সোণৰ মল ত্যাগ কৰিব। এইয়া চাওকচোন মহাৰাজ, চৰাইজনীয়ে সোণৰ মল ত্যাগ কৰিছে। মহাৰাজে তাৰ চকুৰ আগতে এই দৃশ্যটো দেখি বৰ আচৰিত খালে যে এজনী সাধাৰণ চৰাই সোণৰ মল ত্যাগ কৰিছে। আৰু তেতিয়া মহাৰাজে তাৰ প্ৰধানমন্ত্ৰীক ওচৰলৈ মাতি চৰাইজনীৰ বিষয়ে ক'বলৈ ধৰিলে। বুজিছনে মহামন্ত্ৰী, এই মানুহজনে অনা চৰাইজনী এজনী বিচিত্ৰ চৰাই আৰু এই চৰাইজনী সোণৰ মল ত্যাগ কৰে মহামন্ত্ৰী। মহাৰাজ, আপোনাৰ সৰলতা দেখি মোৰ বৰ হাঁহি ওলাইছে।
আৰু আপুনি এজন সাধাৰণ চিকাৰীৰ কথাত ভুল গৈছে। নহয় নহয় মহামন্ত্ৰী, এই চৰাইজনীয়ে মোৰ চকুৰ আগতেই সোণৰ মল ত্যাগ কৰিছে মহামন্ত্ৰী। মহাৰাজ, এয়াই যদি হয় এয়া নিশ্চয় কিবা নহয় কিবা এটা ষড়যন্ত্ৰ হয়। নহলে ভাবকচোন, আপোনাক কোন মূৰ্খই এই সোণৰ মল ত্যাগ কৰা চৰাইজনীক উপহাৰত দিবলৈ আহিব। মোৰ বোধেৰে এয়া নিশ্চয় কিবা নহয় কিবা এটা ষড়যন্ত্ৰ হয় মহাৰাজ। মহামন্ত্ৰীৰ কথা শুনি মহাৰাজ বৰ চিন্তিত হ'ল আৰু মনতে কিবা এটা ভাবি কবলৈ ধৰিলে। মহামন্ত্ৰী, মই ভাবিছো কথাটো তই ঠিকেই কৈছ, মই মূৰ্খই আছিলো, নিশ্চয় এয়া কিবা নহয় কিবা এটা ষড়যন্ত্ৰই হয়। আৰু মহাৰাজ, এতিয়া মাত্ৰ এটাই ৰাস্তা, এই চৰাইজনীক আমি মুকলি কৰি দিব লাগে, নহলে কত বা কি অঘটন ঘটাই কোনো ঠিকনা নাই মহাৰাজ। সন্দেহৰ চকুৰে চোৱা মহামন্ত্ৰীলৈ সেইদিনাখন মোহনে থৰ লাগি চাই থাকিল। আৰু সেইদিনাখন মোহনে এটা কথা অনুভৱ কৰিলে যে দুখীয়াই দিয়া সোণকো কোনো লোকে মাটি বুলিয়েই ভাবে। সেইদিনাখন মোহনে ভাবিছিল সোণৰ মল ত্যাগ কৰা চৰাইজনী পাই মহাৰাজে বৰ আনন্দিত হ'ব, কিন্তু ৰাজসভালৈ আহি মোহনৰ ভাৱনাৰ সকলো বিপৰীতহে হৈছে। মহামন্ত্ৰীৰ কথাত মহাৰাজে এই সোণৰ মল ত্যাগ কৰা বিচিত্ৰ চৰাইজনীক মুকলি কৰি দিবলৈ অনুমতি দিছে। মহাৰাজক কুবুদ্ধি দিয়া এই মহামন্ত্ৰী সঁচাকৈয়ে এক মূৰ্খই হয়। মহাৰাজ, আপুনি অকণো চিন্তা নকৰিব, এই চৰাইজনীক মই এতিয়াই মুকলি কৰি দিছো। তহঁত সকলো মূৰ্খ হয়, সকলো মূৰ্খ, আৰু প্ৰথম মূৰ্খ এই চিকাৰীজন, যিয়ে এজনী সোণ দিয়া চৰাইকো মহাৰাজক উপহাৰত দিবলৈ আহিছিল। আৰু দ্বিতীয় মূৰ্খ এই মহাৰাজ, যিয়ে নিজ চকুৰে দেখিছে যে মই সোণ দিছো, তথাপিও কিন্তু মহাৰাজে এই মহামন্ত্ৰীৰ অনুমতি লৈছে। আৰু সকলোতকৈ মূৰ্খ এই মহামন্ত্ৰীজন, যে এজনী সোণ দিয়া চৰাইকো সজাৰ পৰা মুকলি কৰি দিছে। তহঁত সকলো মূৰ্খ, সকলো মূৰ্খ, মূৰ্খ হয় তহঁত, মূৰ্খ হয়, মূৰ্খ হয় তহঁত, সকলো মূৰ্খ, তহঁতৰ মূৰ্খামিৰ কাৰণে আজি মই সজাৰ পৰা মুক্তি পালো। দৰ্শকসকল, আপোনালোকে যদি ভিডিঅ'সমূহ চাই ভাল পাইছে এটাকৈ লাইক কৰিব, কমেণ্টো কৰিব আৰু আপোনাৰ আপোনজনলৈও ভিডিঅ'সমূহ শ্বেয়াৰ কৰি দিব। আৰু যদি কোনোবা চেনেললৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, তেতিয়া আহিবলগীয়া নতুন নতুন ধুনীয়া ধুনীয়া ভিডিঅ'সমূহ আগতীয়াকৈ চাবলৈ পাব। তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু এটা অন্য ধুনীয়া ভিডিঅ'ত পুনৰ লগ পোৱা প্ৰতিশ্ৰুতিৰে।